ছাত্র ছাত্রীসকল, আজি মই জিজ্ঞাসা ৰেখাল তোমালোকক স্বাগতম জনাইছোঁ। আজি আমি জীৱন প্ৰক্ৰিয়াৰ অন্তৰ্গত ৰেচনৰ প্ৰশ্ন আৰু উত্তৰসমূহ আলোচনা কৰিম। গুৰুত্বপূৰ্ণ যিখিনি প্ৰশ্ন আছে সেইখিনি আমি আলোচনা কৰিম। মই কুলেশ চন্দ্ৰ ডেকা, জিজ্ঞাসা এডুকেশ্যনৰ পৰা তোমালোকৰ লগত যোগাযোগ কৰি আছোঁ। ৰেচন কাক বোলে? যি জৈৱ ৰাসায়নিক প্ৰক্ৰিয়াৰে নাইট্ৰজেনজাতীয় উপজাত দ্ৰব্যবোৰ জীৱদেহৰ পৰা নিষ্কাশন হয় তাক ৰেচন বোলে। দুই নম্বৰ প্ৰশ্ন, এককোষী জীৱসমূহে কিদৰে ৰেচন কাৰ্য সমাধা কৰে? উত্তৰ, এককোষী জীৱসমূহে সাধাৰণ বেপন প্ৰক্ৰিয়াৰে সিহঁতে উপজাত পদাৰ্থসমূহ দেহৰ পৰা পাৰিপাৰ্শ্বিকৰ পানীত বর্জন করে রেচন কার্য সমাধা করে। রেচন অঙ্গ কি? জীব এটাই জীবর অঙ্গর সহায়ত ইয়ার দেহর পর উপজাত দ্রব্যসমূহ নিষ্কাশন করে তাক রেচন অঙ্গ বলে। নেক্সট কোয়েশ্চন, মানুষের দুবিধ রেচন অঙ্গর নাম লিখা, বৃক্ক আর ছাল হয়েছে মানুষের দুবিধ রেচন অঙ্গ। পাঁচ নম্বৰ কুৱেশ্যন, মানুহৰ ৰেচন তন্ত্ৰটোত কি কি অংগ থাকে? উত্তৰ, মানুহৰ ৰেচন তন্ত্ৰটোত এজোৰ বৃক্ক, এজোৰ মূত্ৰনলী, এটা মূত্ৰথলী আৰু এটা নিষ্কাশন নলী থাকে। ছয় নম্বৰ প্ৰশ্ন, মানুহৰ দেহত বৃক্ক দুটা ক'ত থাকে? মানুহৰ দেহৰ উদৰ অংশত মেৰুদণ্ডৰ দুয়োকাষে বৃক্ক দুটা থাকে। সাত নম্বৰ প্ৰশ্ন, মানুহৰ মূত্ৰ ক'ত উৎপন্ন হয় আৰু ক'ত জমা হয়? উত্তৰ, মানুহৰ মূত্ৰ বৃক্ক দুটাত উৎপন্ন হয়। এই মূত্ৰ মূত্ৰবাহী নলীয়েদি আহি মূত্ৰথলীত জমা হয়। আঠ নম্বৰ প্ৰশ্ন, মূত্ৰ উৎপন্ন হোৱাৰ উদ্দেশ্য কি? উত্তৰ, মূত্ৰ উৎপন্ন হোৱাৰ উদ্দেশ্য হৈছে তেজৰ পৰা উপজাত দ্ৰব্যবোৰ চেকি বাহিৰ কৰা। মানুহৰ বৃক্কই কিদৰে ৰেচন কাৰ্য সমাধা কৰে চমুকৈ লিখা। মানুহৰ দেহৰ উদৰ অংশত মেৰুদণ্ডৰ দুয়োকাষে দুটা বৃক্ক থাকে। এই বৃক্কৰ জৰিয়তে মানুহৰ দেহত সৃষ্টি হোৱা নাইট্ৰজেনজাতীয় উপজাত পদাৰ্থ যেনে ইউৰিয়া, ইউৰিক এচিড আদি তেজৰ পৰা আঁতৰ কৰা হয়। বৃক্কত অসংখ্য পাতল বেৰৰ ৰক্তজালিকা থাকে। এই ৰক্তজালিকাবোৰে বৃক্কত লগ লাগি কাপ সদৃশ নলিকা কিছুমান গঠন কৰে যিয়ে তেজ চেকাত সহায় কৰে। প্ৰতিটো বৃক্কতে এনে অসংখ্য নলিকাৰ একক বা নেফ্ৰন থাকে। এই নেফ্ৰনবোৰ ইটোৰ লগত সিটো সংগবদ্ধ হৈ থাকে। নেফ্ৰনবোৰে প্ৰাথমিক অৱস্থাত গ্লুক'জ, এমিনো এচিড, লৱণ আৰু প্ৰচুৰ পৰিমাণৰ পানী চেকি লোৱাৰ পাছত নলিকা অংশত অধিশোষণ কৰি লয়। দেহত কিমান পৰিমাণৰ অতিৰিক্ত পানী থাকে আৰু তেজত দ্ৰৱীভূত হৈ থকা বৰ্জিত পদাৰ্থৰ পৰিমাণৰ ওপৰত নিৰ্ভৰ কৰি পানীভাগ অধিশোষণ কৰি লয়। প্ৰতিটো বৃক্কত উৎপন্ন হোৱা মূত্ৰ নেফ্ৰনৰ দীঘল নলিকাৰে মূত্ৰনলীলৈ সোমাই আহে। মূত্ৰনলীয়ে বৃক্ক দুটা মূত্ৰথলীৰ লগত সংযুক্ত কৰি ৰাখে। মূত্ৰখিনি মূত্ৰথলীত জমা হৈ থাকে। মূত্ৰথলীৰ চাপৰ ফলত মূত্ৰনলীৰে মূত্ৰ বাহিৰ ওলাই আহে। নেফ্ৰন কি? বৃক্কত থকা অসংখ্য পাতল বেৰৰ ৰক্তজালিকাবোৰে লগ লাগি এক কাপ সদৃশ নলিকা গঠন কৰে যিয়ে তেজ চকাত সহায় কৰে। প্ৰতিটো বৃক্কতে এনেধৰণৰ নলিকাৰ এককে
প্ৰতিটো বৃক্কতে থকা এনেধৰণৰ নলিকাৰ এককে নেফ্ৰন বোলে। 11 নম্বৰ প্ৰশ্ন, নেফ্ৰনবোৰে প্ৰাথমিক অৱস্থাত কি কি পদাৰ্থ চিকি লয়? উত্তৰ, নেফ্ৰনবোৰে প্ৰাথমিক অৱস্থাত গ্লুক'জ, এমিনো এচিড, লৱণ আৰু প্ৰচুৰ পৰিমাণে পানী চিকি লয়। কিয়ে বৃক্ক দুটাক মূত্ৰনলীৰ লগত সংযুক্ত কৰি ৰাখে? উত্তৰ হ'ব, মূত্ৰনলীয়ে বৃক্ক দুটাক মূত্ৰথলীৰ লগত সংযুক্ত কৰি ৰাখে। 13 নম্বৰ প্ৰশ্ন, কিদৰে মূত্ৰনলীৰে মূত্ৰ বাহিৰলৈ আহে? উত্তৰ, মূত্ৰ মূত্ৰথলীত জমা হৈ থাকে, মূত্ৰথলীৰ চাপৰ ফলত মূত্ৰনলীৰে মূত্ৰ ওলাই আহে। 14 নম্বৰ প্ৰশ্ন, আমি কিদৰে প্ৰস্ৰাৱ কৰা তাৰণাক নিয়ন্ত্ৰণ কৰিব পাৰোঁ? মানুহৰ মূত্ৰথলীটো পেশীযুক্ত আৰু ই স্নায়ুৰ দ্বাৰা নিয়ন্ত্ৰিত। এই পেশী বা স্নায়ুৰ জৰিয়তে আমি প্ৰস্ৰাৱ কৰাৰ তাৰণাক নিয়ন্ত্ৰণ কৰিব পাৰোঁ। 15 নম্বৰ প্ৰশ্ন, কেতিয়া মানুহৰ বৃক্ক কাৰ্যক্ষমহীন হৈ পৰে? উত্তৰ, বিভিন্ন কাৰক যেনে বৃক্কৰ আঘাত, সংক্ৰমণ আদিয়ে বৃক্কৰ ক্ৰিয়াকলাপ হ্ৰাস কৰি আনে, ফলত সময়ৰ ব্যৱধানত বৃক্ক দুটা কাৰ্যক্ষমহীন হৈ পৰে। 16 নম্বৰ প্ৰশ্ন, কিহে বৃক্কৰ ক্ৰিয়াকলাপ হ্ৰাস কৰি আনে, ইয়াৰ ফলত কি ঘটে? উত্তৰ, বৃক্কৰ আঘাত আৰু সংক্ৰমণ আদিয়ে বৃক্কৰ ক্ৰিয়াকলাপ হ্ৰাস কৰি আনে, ইয়াৰ ফলত জীৱদেহত কিছুমান বিষাক্ত পদাৰ্থ জমা হয় আৰু অৱশেষত সি মৃত্যুমুখত পৰে। 17 নম্বৰ প্ৰশ্ন, কেতিয়া আমাৰ দেহত কৃত্ৰিম বৃক্ক সংৰোপণ কৰিবলগীয়া হয়? উত্তৰ, যেতিয়া আমাৰ বৃক্ককেইটা কাৰ্যক্ষমহীন হৈ পৰে তেতিয়া আমাৰ দেহত কৃত্ৰিম বৃক্ক সংৰোপণ কৰিবলগীয়া হয়। 18 নম্বৰ প্ৰশ্ন, কৃত্ৰিম বৃক্কৰ সহায়ত কি কাম কৰা হয়? উত্তৰ, যেতিয়া আমাৰ দেহত বৃক্ক দুটা কাৰ্যক্ষমহীন হৈ পৰে তেতিয়া কৃত্ৰিম বৃক্ক আমাৰ দেহত ৰোপণ কৰা হয়। এই কৃত্ৰিম বৃক্কৰ সহায়ত নাইট্ৰজেনজাতীয় উপজাত বৰ্জিত পদাৰ্থবোৰ ডায়েলিচিছ কৰি তেজৰ পৰা বাহিৰ কৰা হয়। নেক্সট কুৱেশ্যন, কিদৰে কৃত্ৰিম বৃক্কৰ সহায়ত ডায়েলিচিছ কৰা হয়? মানুহৰ বৃক্ক দুটা কাৰ্যক্ষমহীন হ'লে কৃত্ৰিম বৃক্ক দেহত সংৰোপণ কৰি তাৰ সহায়ত নাইট্ৰজেনজাতীয় উপজাত বৰ্জিত পদাৰ্থবোৰ ডায়েলিচিছ কৰি তেজৰ পৰা বাহিৰ কৰি দিয়া হয়। এই পদ্ধতিত অৰ্ধবৃত্ত কিছুমান নলিকাৰে গঠিত কৃত্ৰিম বৃক্ক পাত্ৰ এটাত ভ্ৰমজেলি দ্ৰৱত ডুবাই ৰখা হয়। এনে দ্ৰৱ আৰু ট্ৰেজৰ আশ্ৰিতি চাপ একে হয়, কিন্তু দ্ৰৱটোত নাইট্ৰজেনজাতীয় বৰ্জিত পদাৰ্থ নাথাকে। কৃত্ৰিম বৃক্কৰ নলিকাবোৰৰ মাজেৰে ৰোগীৰ তেজ যাবলৈ দিয়া হয়। যেতিয়া ৰোগীৰ তেজত উৎপন্ন হোৱা নাইট্ৰজেনজাতীয় বৰ্জিত পদাৰ্থবোৰ বেপন প্ৰক্ৰিয়াৰে ভ্ৰমজেলিত সোমাই পৰে, শোধন হোৱা তেজখিনি পাম্পৰ সহায়ত ৰোগীৰ দেহলৈ উভতাই পঠিওৱা হয়। কুৱেশ্যন নম্বৰ 20, সাধাৰণ বৃক্ক আৰু কৃত্ৰিম বৃক্কৰ মাজত এটি পাৰ্থক্য লিখা। সাধাৰণ বৃক্ক, উত্তৰ, আৰু সাধাৰণ বৃক্ক আৰু কৃত্ৰিম বৃক্ক উভয়ে তেজৰ পৰা উপজাত দ্ৰব্যসমূহ আঁতৰ কৰি পঠিয়ায়, যদিও কৃত্ৰিম বৃক্কই সাধাৰণ বৃক্কই কৰাৰ নিচিনাকৈ অধিশোষণ কাৰ্য সম্পন্ন কৰিব নোৱাৰে। 21 নম্বৰ প্ৰশ্ন, এজন সুস্থ মানুহৰ বৃক্কই এদিনত কিমান তেজ চিকিব পাৰে? উত্তৰ হ'ব 180 লিটাৰ। তোমালোকে জানিবলগীয়া কথা, এজন সুস্থ মানুহৰ বৃক্কই 180 লিটাৰ তেজ চিকিব পাৰে যদিও ইয়াৰে মাত্ৰ 1 লিটাৰ বা 2 লিটাৰ মানহে ৰেচন ক্ৰিয়াত বৰ্জন কৰে, বাকী অংশ বৃক্কনলীত অধিশোষণ হয়। উদ্ভিদৰ ৰেচন পদাৰ্থ বা বৰ্জনীয় পদাৰ্থসমূহ কি কি? উত্তৰ, উদ্ভিদৰ ৰেচন পদাৰ্থ বা বৰ্জনীয় পদাৰ্থসমূহ হৈছে সালসংশ্লেষণৰ প্ৰক্ৰিয়াত
উৎপাদিত অক্সিজেন, শ্বসনত উৎপাদিত কাৰ্বন ডাই অক্সাইড, শিপাই অতিৰিক্তকৈ শোষণ কৰা পানী আৰু বিভিন্ন নাইট্ৰজেনজাতীয় পদাৰ্থ। 23 নম্বৰ প্ৰশ্ন, উদ্ভিদৰ দেহত সৃষ্টি হোৱা বৰ্জিত পদাৰ্থসমূহ ক'ত সঞ্চিত কৰি ৰাখে? উত্তৰ, উদ্ভিদৰ দেহত সৃষ্টি হোৱা প্ৰায়খিনি বৰ্জিত পদাৰ্থ কোষৰ ৰসধানীত সঞ্চিত হৈ থাকে। কেতিয়াবা উৎপাদিত এই বৰ্জিত পদাৰ্থসমূহ সৰি পৰা পাততো সঞ্চিত কৰি ৰাখে। ইয়াৰ উপৰি কিছুমান অইন কিছুমান উৎপাদিত বৰ্জিত পদাৰ্থক উদ্ভিদে পুৰত জাইলেম কলাত ৰেজিন আৰু আঠা হিচাপে সঞ্চিত কৰি ৰাখে। 23 নম্বৰ প্ৰশ্ন, উদ্ভিদৰ পুৰত জাইলেম কলাত সঞ্চিত কৰি ৰখা দুবিধ বৰ্জিত পদাৰ্থৰ নাম লিখা। উত্তৰ হ'ব ৰেজিন আৰু আঠা। উদ্ভিদৰ ৰেচন প্ৰক্ৰিয়া চমুকৈ বৰ্ণনা কৰা। উদ্ভিদৰ প্ৰধান ৰেচন দ্ৰব্য হৈছে সালোকসংশ্লেষণ প্ৰক্ৰিয়াত উৎপন্ন হোৱা অক্সিজেন, শ্বসনত উৎপন্ন হোৱা কাৰ্বন ডাই অক্সাইড, শিপাই হুইলৰ অতিৰিক্ত পানী আৰু জৈৱিক ক্ৰিয়াত উৎপন্ন হোৱা বিভিন্ন বৰ্জিত পদাৰ্থ। এই পদাৰ্থসমূহ উদ্ভিদে ইয়াৰ বিভিন্ন অংগৰ জৰিয়তে দেহৰ বাহিৰলৈ উলিয়াই দিয়ে। উদ্ভিদে পত্ৰৰন্ধ্ৰৰ জৰিয়তে শিপাই শোষণ কৰা অতিৰিক্ত পানীভাগ বাষ্প আকাৰে বায়ুমণ্ডললৈ এৰি দিয়ে, যাক বাষ্পমোচন বোলে। অন্যান্য বৰ্জিত পদাৰ্থৰ ক্ষেত্ৰত উদ্ভিদে সিহঁতৰ মৃতকোষৰ কলাবিলাকৰ যোগেদি আৰু কেতিয়াবা পাতৰ দৰে সৰি পৰা অংগৰ জৰিয়তে ৰেচন কাৰ্য সমাধা কৰে। উদ্ভিদৰ প্ৰায়খিনি বৰ্জিত পদাৰ্থ কোষৰ ৰসধানীত সঞ্চিত হৈ থাকে। অন্য কিছুমান উৎপাদিত বৰ্জিত পদাৰ্থ জাইলেম কলাত ৰেজিন আৰু আঠা হিচাপে সঞ্চিত কৰি ৰাখে। কেতিয়াবা উদ্ভিদে কিছুমান বৰ্জিত পদাৰ্থ সিহঁতৰ চাৰিওকাষে থকা মাটিত উলিয়াই দিয়ে।